লক্ষীমপুৰৰ তাৰিয়নীত বজাৰৰ অভাৱত বাৰীতে পচিছে আনাৰস। বৃহত্তৰ এই অঞ্চলটোৰ লোকসকলৰ একমাত্ৰ উপাৰ্জনৰ উৎস আনাৰসৰ খেতি। প্ৰতিটো পৰিয়ালৰে আছে 10-12 বিঘাকৈ আনাৰসৰ খেতি। এই আনাৰস বিক্ৰী হয় লক্ষীমপুৰ জিলাৰ বিভিন্ন প্ৰান্তৰ লগতে চুবুৰীয়া ৰাজ্য অৰুণাচলতো। কিন্তু বৰ্তমানৰ লকডাউনৰ বাবে যান বাহনসমূহ বন্ধ হৈ পৰাত খেতিতে দৈনিক গেলিবলৈ লৈছে সহস্ৰাধিক আনাৰস। হয়, আমাৰ এই কৰোণা মহামাৰীৰ কাৰণে এইবাৰ আমাৰ যিহেতু ইয়াত ধান খেতি নহয়, অকল আনাৰসৰ ওপৰতে নিৰ্ভৰ কৰে। গতিকে এতিয়া লকডাউনৰ কাৰণে মানে যাতায়াতৰ ব্যৱস্থা নাই আৰু লগতে বেপাৰী আহিব পৰা নাই, তাৰ ফলত আমাৰ যথেষ্ট ক্ষতি হৈছে আৰু বাৰীতে আনাৰসবিলাক গেলি যোৱাৰ উপশম হৈছে। বজাৰ চাৰিওফালে বন্ধ হয় আৰু বেপাৰী আহিব পৰা নাই। আনাৰসৰ মানে পৰ্যাপ্ত দাম পোৱাত অসুবিধা হৈছে আমাৰ, যাৰ ফলত খেতিয়কৰ একমাত্ৰ উপাৰ্জনৰ পথে স্তব্ধ হৈ পৰাত মূৰে কপালে হাত দিয়াৰ উপক্ৰম হৈছে। উপায়হীন খেতিয়কে সহায়ৰ বাবে কৃষি মন্ত্ৰীৰ লগতে চৰকাৰক কৰজোৰে আহ্বান জনাইছে। ব্যুৰো ৰিপৰ্ট, ইষ্টমজো, অসম। ইষ্টমজো অসমক লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। লগতে ন'টিফিকেশ্যনৰ বাবে বেল আইকনটো ক্লিক কৰিব।